আপোনালোক সকলোকে যি অকণ চিলেক্ট হৈছে অসমৰ বিভিন্ন পদৰ, তো তেওঁলোকক বহুত বহুত মৰম আৰু আন্তৰিক অভিনন্দন জনাইছোঁ। আজি এই ভিডিঅ'টোত মই APFৰ ওপৰত কথা পাতিম। বহুতৰে যিবিলাকে APFৰ চিলেকশ্যন হৈছে, বহুতে APFৰ ওপৰত জানিব বিচাৰি আছে, ক'ত জইনিং কৰিব লাগিব, কি কি নিব লাগিব, বা ক'ত ট্ৰেইনিং হ'ব, আৰু মানে কিমান দৰমহা পাব ট্ৰেইনিঙত। লগতে যিসকল ড্ৰাইভাৰ কনিষ্টেবল আছিলে 34 জন, তেওঁলোকৰ কথাও আলোচনা কৰিম। চ' ভিডিঅ'টো আপোনাৰ প্ৰথম পৰা একেলগে স্ক্ৰিপ্ট নকৰাকৈ চাব, তেতিয়া গোটেই কথাখিনি বুজি পাব। আৰু লগতে যিসকল নতুনকৈ মোৰ চেনেলটো চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, বাকী যিসকলে মোৰ ভিডিঅ'টো আগৰ পৰা চাই তেওঁলোকে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। চ' আৰম্ভ কৰিছোঁ পোনপ্ৰথমে যি 981 জন চিলেক্ট হ'ল অসমৰ APFত, তেওঁলোকক বহুত বহুত অভিনন্দন আৰু স্বাগতম জনাইছোঁ আমাৰ APF পৰিয়াললৈ। আৰু সকলোৱে জানে APF পৰিয়ালত 3টা বেটেলিয়ন হ'ব এইবাৰ, আগত 2টা আছিলে, এতিয়া 3 নম্বৰ হ'ব। আজি 981 জন ধৰি পেলাই তেওঁলোকৰ 3জন হ'ব, আৰু টোটেল সদস্য কিমান সেইটো ক'ব পৰা নাযায়, তথাপিতো আমাৰ আগৰ যি বেছি সদস্য নাই, 1600-1700 মানে আছে, আৰু এতিয়া আপোনালোকে জইনিং কৰিলে 2500 বা তাত পাছ হ'ল। চ' ভাল লাগিছে, নতুন এটা নতুন সদস্য আহিব আমাৰ মাজলৈ। আৰু লগতে আৰু 2টামান কথা, ইম্পৰ্টেণ্ট কথা জনাম আপোনালোকক। যিটো ফাৰ্ষ্ট বেটেলিয়ন আছে, ফাৰ্ষ্ট বেটেলিয়নৰ তোমাৰ গুৱাহাটী, আৰু যিটো ছেকেণ্ড বেটেলিয়ন আছে নগাঁও জখলাবন্ধা, যদি যি 981 জন আছে তাৰে তোমালোকৰ 3ভাগ হ'ব। 981 জনৰ 702 জন তোমাৰ 3rd APFত জইন কৰিব লাগিব, 3rd ফৰেষ্ট বেটেলিয়ন হ'ব, বাকী যি 279 থাকিব তেওঁলোকে ফাৰ্ষ্ট আৰু ছেকেণ্ডত জইন, কি কয় ভেকেঞ্চি পোষ্ট আছিলে তেওঁলোকে ছেকেণ্ডৰ হ'ব, ফাৰ্ষ্টত কিমানজন ভেকেঞ্চি বিপৰীতে তাত জইন কৰিব লাগিব, আৰু বাকী ছেকেণ্ডৰ ভেকেঞ্চি যিবিলাক পোষ্ট আপোনালোকে পায় সেইবিলাক তোমাৰ ছেকেণ্ডত জইন কৰিব লাগিব। বাকী যি 702 জন আছে, সেই 702 জন জইনিংটো আপোনালোকৰ 1st APFত বৈশিষ্ট্যতে হোৱাৰ সম্ভাৱনা আছে আজি তাৰিখলৈকে। আৰু বাকী এইটো আপোনালোকে কেতিয়াকৈ গম পাব, যেতিয়া আপোনালোকে 26 তাৰিখে এপইণ্টমেণ্ট লেটাৰ পাব, আপোনালোকে এপইণ্টমেণ্ট লেটাৰতে আপোনালোকে তাত ধুনীয়াকৈ লিখা থাকিব আপোনালোকৰ জইনিং ক'ত হ'ব আৰু জইনিং ক'ত কৰিব লাগিব। কিন্তু এইটো কথা জানো যে যিসকল 3rd ভেকেঞ্চি আছে সেইসকল 3rd আহিব লাগিব, আৰু যিসকল 1st ভেকেঞ্চি আছে তেওঁলোকে 1st যাব, আৰু বাকী যি 702 জন 3rd কাৰণে ছিলেকশ্যন হৈছে তেওঁলোকে 3rd জইন কৰিব লাগিব, অৰ্থাৎ 1st APFতে জইন কৰিব লাগিব যেন অনুভৱ হয়, মানে আজি তাৰিখলৈকে সেইটো শুনা পাই আছোঁ। আৰু বাকী যি ড্ৰাইভাৰ কনিষ্টেবল আছে তেওঁলোকৰ 1st APFতে জইনিং হ'ব। এতিয়া আহিছোঁ আপোনালোকৰ ট্ৰেইনিং ক'ত হ'ব, তো আপোনালোকক জনাওঁ যে ট্ৰেইনিংটো ক'ত হ'ব এতিয়া ক'ব পৰা নাযায়, কিন্তু ট্ৰেইনিং হোৱা আৰম্ভ হোৱা আপোনালোকে প্ৰায় 1-1.5 মাহমান আপোনালোকে 2টা বেটেলিয়নতে থাকিব লাগিব, 1st হওক বা 2nd হওক, কাৰণ কেলৈ আপোনালোকৰ 1 মাহত আপোনালোকৰ যথেষ্টখিনি কাম থাকিব, আপোনালোকৰ ছাৰ্ভিচিত থাকিব, আপোনালোকৰ চেলাৰী কাম থাকিব, আৰু NPSৰ কাম থাকিব, ইটো বহুতখিনি কাম থাকিব। চ' আপোনালোকে সেইখিনি কামৰ কাৰণে প্ৰায় 1-1.5 মাহমান আপোনালোকে যি 2টা হেডকোৱাৰ্টাৰ আছে সেই যিকোনো 2টা হেডকোৱাৰ্টাৰত, নিজৰ নিজৰ হেডকোৱাৰ্টাৰত আপোনালোকে থাকিব লাগিব। আৰু লগতে যিসকল ড্ৰাইভাৰ কনিষ্টেবল আছে, ড্ৰাইভাৰ কনিষ্টেবলসকলো আপোনালোকৰ য'ত য'ত আপোনালোকৰ জইনিং হ'ব তাত আপোনালোকে থাকিব লাগিব, কাৰণ কেলৈ গোটেইখিনি প্ৰচিডিউৰখিনি যথেষ্ট দীঘলীয়া হয় আপোনালোকৰ। আৰু মোৰ এটা কথা শুনা পাই আছোঁ, আপোনালোকৰ প্ৰায় জুলাই 4 তাৰিখমানৰ পৰা ট্ৰেইনিং আৰম্ভ হ'ব অসম পুলিচৰ অধীনত, যিকোনো ট্ৰেইনিং চেণ্টাৰত বা যিবিলাক আছাম পুলিচৰ বেটেলিয়ন হেডকোৱাৰ্টাৰ আছে তেওঁলোকৰ তাতো হ'ব পাৰে। মাজতে 9APPNত শুনা পাইছিলোঁ ব্ৰহ্মপুৰ, নগাঁও, আৰু মাজতে শুনা পাইছোঁ তোমাৰ 11AP আৰু দেৰগাঁও BTC, গতিকে আপোনালোকৰ এতিয়ালৈকে ক'ব পৰা নাযায়, যদি কিবা নতুন নটিচ আহে মই আপোনালোকক আপডেটবিলাক দি যাম। আৰু ট্ৰেইনিং কিমান হ'ব বা ট্ৰেইনিং কেনেকৈ ধৰণৰ হ'ব আপোনালোকক মই কওঁ, যিটো ট্ৰেইনিং হ'ব গোটেই ট্ৰেইনিংটো আছাম পুলিচ AB টাইপৰ হয়, আৰু আপোনালোকৰ কোনো পাৰ্থক্য নাই। আৰু বাকী যিসকল ড্ৰাইভাৰ কনিষ্টেবল আছে 36 জন, তেওঁলোকৰ ড্ৰাইভাৰ কনিষ্টেবলৰ ট্ৰেইনিংটো অলপ সুকীয়া হ'ব, আৰু তেওঁলোকৰ ট্ৰেইনিংটো 1st APF হেডকোৱাৰ্টাৰ বা 2nd APF হেডকোৱাৰ্টাৰ যিকোনো এটাতে ট্ৰেইনিংটো তেওঁলোকৰ হ'ব। এতিয়া আহিছোঁ আপোনালোকে অন ট্ৰেইনিঙত আপোনালোকে দৰমহা কিমান পাব, যদি আপোনালোকে APFৰ জইনিং কৰে বা অৰ্থাৎ আপোনালোকে 1st APFত জইনিং কৰে, তেতিয়াহ'লে আপোনালোকে আজিৰ তাৰিখত দৰমহা পাব 30,683 টকা, আৰু যদি আপোনালোকে 2nd APFত জইনিং কৰে, ফাৰ্ষ্ট APFত জইনিং হ'ব আপোনালোকে 30,683 টকা, 30,683 ৰুপিজ। আৰু আপোনালোকে যদি 2nd APFত জইনিং কৰে, আপোনালোকে দৰমহা পাব 30,139 টকা আজিৰ তাৰিখত। আমাৰ আজি এটা নতুন ৰিক্ৰুইটে ট্ৰেইনিং কৰি আছে, সেই একেটা ট্ৰেইনিঙে আপোনালোকৰ মানে একেটা চেলাৰী আপোনালোকৰ হ'ব। আৰু বাকী যি 3rd APFত জইনিং কৰিব, সেই 3rd APFৰ জইনিংটোৰ চেলাৰীটোৰ আমাৰ সেই ছেকেণ্ডৰ ল'ৰাখিনিয়ে যিটো পায় সেইটোৱে অলপ একেই হ'ব। বাকী 1st APFে অলপ বেছি পোৱাৰ কাৰণে অলপ তেওঁলোক চিটিৰ মানুহ হয়, তেওঁলোকৰ চিটিৰ অলপ 2-4টা এলাউন্স পায়, সেইকাৰণে তেওঁলোকৰ অলপ দৰমহাটো বেছি হয়। চ' ক'ব নালাগে কথাখিনি, তথাপিতো আপোনালোকক যিহেতু চাকৰি পালে যেতিয়া মই কথাখিনি আপোনালোকক ধুনীয়াকৈ বুজাই দিলোঁ। চ' আপোনালোকৰ দৰমহাটো, বাকী ড্ৰাইভাৰসকলৰ দৰমহাটো একেই হ'ব, আপোনালোকৰ 5,600
ছশ গ্ৰেড পে আৰু 14,000 যিহেতু স্কেল হয় আপোনালোকৰ দৰমহাটো আপোনালোকৰ এই আমাৰ AFPFৰ যিবিলাক কনিষ্টেবলৰ দৰমহাটো একেই হ'ব কিন্তু আপোনালোকে ট্ৰেইনিং পাছ কৰাৰ পিছতে আপোনালোকৰ AFPFৰ কনিষ্টেবলখনৰ দৰমহাখিনি বাঢ়ি যায় কিন্তু ড্ৰাইভাৰৰ নাবাঢ়ে নাবাঢ়ে মানে কিছুমান এলাউন্স নাপায় এটা মানে ড্ৰাইভাৰ কনিষ্টেবল হ'ব এতিয়া আহিছোঁ আপোনালোকে জইনিঙত আপোনালোকে কি কি আনিব বা জইনিঙত আপোনালোকে কি কি ডকুমেণ্টছ লৈ আহিব পোনপ্ৰথমে আপোনালোকে জনাওঁ জইনিং লেটাৰখন মেইন পাব আপোনালোকে যেতিয়া 26 তাৰিখে আপোনালোকে এপইণ্টমেণ্ট পাব 26 তাৰিখে এপইণ্টমেণ্ট পোৱাৰ পিছত আপোনালোকৰ তাত তাত এটা মেমো নম্বৰ থাকিব সেই মেমো নম্বৰ এগেইনষ্টতে আপোনালোকে তাত এখন জইনিং লেটাৰ লিখিব আৰু জইনিং লেটাৰখন লৈ ফাৰ্ষ্ট টাইম আহিব আৰু জইনিং লেটাৰখন হাতে লিখা বা DTP কৰি আনিলেও হ'ব কোনো কথা নাই তো সেইখন আনিব লগত ফটোকপি 3 কপি আনিব আৰু লগত আপোনালোকে আপোনাৰ যিবিলাক এডুকেশ্যন কোৱালিফিকেশ্যন আছে সেইবিলাক লৈ আহিব লগতে এক্সট্ৰা যিবা ডিপ্ল'মা আছে বা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে সেইবিলাক লৈ আহিব আৰু প্ৰত্যেকৰ এটা এটা জেৰস্কপি আনিব জেৰস্কপিটো আপোনালোকে ছেল্ফ এটেষ্টেড কৰি আনিব আৰু এইবিলাক আপোনালোকৰ ছাৰ্ভিচ চিটত আপোনালোকৰ মানে এণ্ট্ৰি হ'ব ছাৰ্ভিচত এণ্ট্ৰি হোৱাৰ পিছত আপোনালোকৰ অদূৰ ভৱিষ্যতে এইবিলাক কামত দিব আপোনাৰ কিবা এক্সপিৰিয়েঞ্চৰ যে ট্ৰেইনিং চেনিং আহিলে তাৰ পৰা আপোনালোকৰ চোৱা চিতা কৰিব অন প্ৰমোশ্যনটো সেইবিলাক কামত দিব চ' আপোনালোকে এইবিলাক নাপাহৰিব আৰু লগতে আপোনালোকে মোষ্ট ইম্পৰ্টেণ্ট বস্তু আপোনালোকে চেলাৰী হ'ল চেলাৰীৰ কাৰণে আপোনালোকে বেংক পাছবুক লাগিব যাৰ যাৰ বেংক পাছবুক আছে তেনেকৈ বেংক পাছবিলাক KYC দি আপডেট কৰি আনিব আৰু লগতে যাৰ যাৰ আজি তাৰিখত বেংক একাউণ্ট খোলা নাই সেই বেংক একাউণ্টটো খুলিবলৈ সোনকালে আপোনালোকে চেষ্টা কৰক আৰু লগতে আপোনালোকক জনাওঁ যে বেংকটো SBI হ'লে ভাল কাৰণ কি চৰকাৰী কৰ্মচাৰী হ'লে চব SBI হয় আৰু লগতে যিটো মানে কি ট্ৰেজাৰী একেটা বেংকৰ হ'লে যথেষ্টখিনি সুবিধা হয় তাৰমানে ট্ৰেজাৰীত চ' এইটো মানে ষ্টেট বেংকৰে প্ৰায় থাকে আৰু থাকিলে ভাল হয় তো আপোনালোকে ষ্টেট বেংকতে খুলিবলৈ চেষ্টা কৰিব বেলেগ বেংকৰ লগত নুখুলিব তাৰপিছত আপোনালোকৰ ডকুমেণ্টছৰ কথা ক'লোঁ আপোনালোকৰ তাৰপিছত আহিলে মেডিকেল আহিলে মেডিকেল আপোনালোকে কি কি চেক কৰিব আপোনালোকৰ মেডিকেলত আপোনালোকে পোনপ্ৰথমে মেডিকেলত আপোনালোকৰ যিবিলাকবিলাক BP আছে হাইট আছে বা ৱেইট আছে সেইবিলাক চেক কৰিব তাৰপিছতে আপোনালোকৰ চেষ্টৰ এক্সৰে এটা দিব পাৰে ডক্টৰে আপোনাৰ ট্ৰেইনিং যিহেতু জইনিং কৰাৰ আগত আপোনালোকৰ কিবা দুখ চুখ পাইছে নে ইত্যাদি ধৰণৰ চ' সেইটো দিব পাৰে আৰু এতিয়া ক'ব পৰা নাযায় সেইটো মেডিকেলৰ কথা ডক্টৰৰ ওপৰতে নিৰ্ভৰ কৰিব তথাপিতো আমাক দিছিলে মেডিকেল চেষ্টৰ এক্সৰে কৰিবলৈ বাকী ব্লাড টেষ্ট আৰু চুগাৰ টেষ্ট অন্যান্য কিছুমান কৰিব পাৰে টেষ্ট দিব পাৰে চ' সেইবিলাক আপোনাক কৰিব লাগিব চ' এইখিনি কৰিবলৈ হ'লে আপোনালোকক যথেষ্টখিনি পইচা প্ৰয়োজন হ'ব টকা প্ৰয়োজন হ'ব চ' আপোনালোকে সেইখিনি নিজে লৈ আহিব প্ৰথম আপোনালোকে 3 মাহৰ দৰমহা নাপায় 3 মাহৰ আপোনালোকৰ গোটেই প্ৰচিডিউৰটো কাম কৰোঁতে সময় লাগিব যিহেতু 981 জনৰ যথেষ্টখিনি মানুহ হয় আপোনালোকৰ গোটেইখিনি কাম একেলগতে কৰিব লাগিব চ' একেলগতে দৰমহা সোমাব যেতিয়ালৈকে আপোনালোকৰ প্ৰায় 3 মাহলৈকে দৰমহা নহ'ব সেইকাৰণে আপোনালোকে পকেটত অলপ পইচা লৈ আহিব আৰু আপোনালোকক খোৱা বোৱা তাত মেছৰ পইচা দিব লাগিব চ' আপোনালোকৰ সেইখিনি কাম যথেষ্টখিনি অলপ প্ৰচিডিউৰ কিছুমান দীঘলীয়া থাকে সেইটো আপোনালোকে নাপাহৰিব অলপ পইচা পাতি আনিবলৈ চেষ্টা কৰিব আৰু যোগাৰ কৰিব এতিয়াৰ পৰাই যোগাৰ কৰি ৰাখক যাৰ যাৰ আছে কথা নাই যাৰ যাৰ নাই আৰু তাৰপিছতে আপোনালোকক জনাওঁ বস্তু কি কি লগত আনিব চ' আপোনালোকে এতিয়া একো বস্তু নানিব মই আপোনালোকে লাষ্ট জইনিং কৰিবলৈ অহাৰ আগত মই এটা ভিডিঅ' দিম যিটো ভিডিঅ'টো আপোনালোকে গোটেই কথাখিনি পাব কি কি আনিব লাগিব কি কি আনিব লাগিব এতিয়া মই কথাটো কৈ নোদওঁ গতিকে গোটেই কথাখিনি মই আপোনালোকক আশা কৰোঁ কথাখিনি বুজি পালে ড্ৰাইভাৰ হওক বা আমাৰ AFPF কনষ্টেবল হওক যদি কিবা আপোনালোকৰ থাকে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব আৰু মোৰ FBA ইনবক্স কৰিব লগতে যিসকলৰ মোৰ লগত যোগাযোগ আছে তেওঁলোকে যোগাযোগ কৰিব মই তেওঁলোকে আপডেট দি থাকিম আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিসকলে AFPF চাকৰি পাইছে তেওঁলোকক ইজনে সিজনক সহায় হোৱাকৈ চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব গোটেই কথাখিনি থাকিলোঁ আৰু যদি কিবা কথা থাকিলে মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাবলৈ চেষ্টা কৰিম ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ভাল লাগিলে লাইক কৰি দিব তো সকলোকে পুনৰবাৰ লগ পোৱাৰ আশাৰে ধন্যবাদ।